এই মুহূর্তত রাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ ছাত্ৰ-ছাত্ৰীৰ বাবে শিক্ষা সংসদৰ গুৰুত্বপূৰ্ণ জাননী উচ্চতৰ মাধ্যমিকৰ ৰিচেকিংৰ লগতে অৰিজিনেল চাৰ্টিফিকেট মাৰ্কশ্বীট সম্পৰ্কত গুৰুত্বপূৰ্ণ খবৰ উত্তীৰ্ণ অনুত্তীৰ্ণ সকলোৰে বাবে জৰুৰী খবৰ সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনা বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ শিক্ষা সংসদৰ পৰা পুনৰ প্ৰকাশ কৰা হৈছে জাননী আৰু ছাত্ৰ-ছাত্ৰী অৰিজিনেল মাৰ্কশ্বীট চাৰ্টিফিকেটসমূহ এতিয়া প্ৰেৰণ কৰা হৈছে আৰু শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ ইনষ্টিটিউচনৰ পৰা 5 জুলাইৰ পৰা মাৰ্কশ্বীট চাৰ্টিফিকেটসমূহ সংগ্ৰহ কৰিব পাৰিব আৰু ইয়াত ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ ইনষ্টিটিউচনৰ তালিকা প্ৰকাশ কৰা হৈছে আৰু ইয়াৰ পৰা অৰিজিনেল মাৰ্কশ্বীট চাৰ্টিফিকেটসমূহ 5 জুলাইৰ পৰা সংগ্ৰহ কৰিব পাৰিব ইপিনে আৰম্ভ হৈছে উচ্চতৰ মাধ্যমিকৰ ৰিচেকিং প্ৰক্ৰিয়া যিসকল ছাত্ৰ-ছাত্ৰীয়ে নম্বৰক লৈ সন্তুষ্ট নহয় তেওঁলোকে শিক্ষা সংসদৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে পুনৰীক্ষণ অনলাইন এপ্লিকেশ্যন প্ৰচেচিং ছিষ্টেম ফৰ ৰিচেকিং অফ আনচাৰ স্ক্ৰিপ্ট এই লিংকত ক্লিক কৰি আনচাৰ স্ক্ৰিপ্ট ৰিচেকিঙৰ বাবে আবেদন কৰিব পাৰিব উল্লেখ কৰা হৈছে যে 7 জুলাইলৈকে আনচাৰ স্ক্ৰিপ্ট ৰিচেকিঙৰ বাবে আবেদন কৰিব পাৰিব আৰু ফটো কপিৰ বাবে আবেদন কৰিবলৈ 9 জুলাইৰ পৰা 25 জুলাইলৈকে আবেদন কৰিব